এজিপিৰ বঙহৰ যুঁজ। বঙহৰ যুঁজৰ মাজতে টিকট দিলে দীপ্তিময়। চৈলেন চৰকাৰ গোটৰ প্ৰস্থানৰ পিছতে ঘোষণা। টিকট কেন্দ্ৰিক আভ্যন্তৰীণ কণ্ডলৰ শেষত এজিপিয়ে ঘোষণা কৰিলে বঙাইগাঁৱৰ উপনিৰ্বাচনৰ প্ৰাৰ্থী। বঙাইগাঁৱত এজিপিৰ প্ৰাৰ্থী হ'ল দীপ্তিময় চৌধুৰী। প্ৰাৰ্থীৰ নাম ঘোষণাৰ পিছতে দীপ্তিময় চৌধুৰীক জিলা কাৰ্যালয়ত এনেদৰে আদৰণি জনায়। জিলা কাৰ্যালয়ত উপস্থিত হৈ দীপ্তিময় চৌধুৰীয়ে অনাকাংক্ষিতভাৱে ৰাজনীতিলৈ আহি দলীয় প্ৰাৰ্থিত্ব লাভ কৰা বুলি দাবী কৰে। মানে অনাকাংক্ষিতভাৱেই হওক, মই ৰাজনীতিৰ পথাৰত এটা খোজ পেলাম বুলি ভাবিলোঁ। ভাবিলোঁ মানে মোক আচলতে সকলোৱে অনুৰোধ কৰাত মই আহি এটা খোজ দিলোঁহি। এটা ৰাইজৰ সহায় সহযোগিতা কামনা কৰিছোঁ সকলোৰে। উল্লেখযোগ্য যে দলৰ নিৰ্বাচন কমিটিয়ে দেওবাৰে নিশা এজিপিৰ কেন্দ্ৰীয় নেতৃত্বৰ হাতত অৰ্পণ কৰিছিল সমষ্টিটোৰ প্ৰাৰ্থী নিৰ্বাচনৰ প্ৰতিবেদন। দলৰ কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ অধ্যক্ষতাত বিধানসভাৰ এজিপিৰ বিধায়িনী কক্ষত দেওবাৰে নিশা চলিছিল এই প্ৰতিবেদনক লৈ আলোচনা। গতিকে মই ভাবোঁ যে এই সিদ্ধান্তৰ জৰিয়তে বঙাইগাঁও সমষ্টিত থকা তৃণমূল পৰ্যায়ৰ কৰ্মীসকলক সন্মান জনাই কেন্দ্ৰীয় সমিতিয়ে প্ৰাৰ্থিত্ব প্ৰদান কৰিছে। ইয়াত তাৰমানে অসম গণ পৰিষদে গণতন্ত্ৰ ৰক্ষা কৰিছে বুলি মই ক'ব বিচাৰিছোঁ। ইয়াৰ পিছতে সোমবাৰে এখন প্ৰেছ বিজ্ঞপ্তিৰ জৰিয়তে আঞ্চলিক দলটিয়ে ঘোষণা কৰিলে বঙাইগাঁৱত এজিপিৰ প্ৰাৰ্থী দীপ্তিময় চৌধুৰী। কথা আছিল সংবাদমেল সম্বোধন কৰি দলৰ সভাপতি অতুল বৰাই ঘোষণা কৰিব আনুষ্ঠানিকভাৱে বঙাইগাঁৱৰ প্ৰাৰ্থীৰ নাম, কিন্তু প্ৰেছ বিজ্ঞপ্তিৰে চলাই দিলে কাম। ইয়াৰ পিছতে আঠবাৰকৈ বঙাইগাঁৱক নিজৰ দখলত ৰাখি এতিয়া বৰপেটা লোকসভা সমষ্টিৰ পৰা সাংসদ হোৱা ফণীভূষণ চৌধুৰীয়ে ক'লে বঙাইগাঁৱত এজিপি জয়ী হ'ব বৃহৎ ব্যৱধানত। ব্যৱধান তাৰমানে মই ভাবোঁ যে আগতে আমি যিমান পাইছোঁ তাতকৈ কম ব্যৱধান নহয়। পত্নী দীপ্তিময় চৌধুৰীয়ে টিকট পোৱাক লৈ সাংসদ স্বামী ফণীভূষণ চৌধুৰীয়ে ক'লে দলীয় নেতা কৰ্মীৰ প্ৰবল দাবীত টিকট পালে দীপ্তিময়ীয়ে। বঙাইগাঁও সমষ্টিৰ অসম গণ পৰিষদ দলৰ তৃণমূল পৰ্যায়ৰ কৰ্মীসকলে দীপ্তিময় চৌধুৰী প্ৰাৰ্থী হ'ব লাগে বুলি তেওঁলোকে দাবী উত্থাপন কৰিছিল, তেওঁলোকে বিচাৰিছিল। আৰু জনসাধাৰণৰ তৃণমূল পৰ্যায়ৰ কৰ্মীসকলৰ আৱেগ অনুভূতিৰ প্ৰতি লক্ষ্য কৰি আজি কেন্দ্ৰীয় সমিতিয়ে দীপ্তিময় চৌধুৰী প্ৰাৰ্থীত্ব প্ৰদান কৰিছে। ইপিনে বিৰোধী বঙাইগাঁৱত কংগ্ৰেছে প্ৰক্ষেপ কৰিলে প্ৰাক্তন IPS ব্ৰজেনজিৎ সিনহাক। কংগ্ৰেছ প্ৰাৰ্থী ব্ৰজেনজিৎ সিনহাৰ দাবী এইবাৰ বঙাইগাঁও ৰাইজে পৰিৱৰ্তন বিচাৰিছে। মই বিশ্বাস কৰোঁ যে ৰাইজে মোক বাছি ল'ব, এজন এগৰাকী যোগ্য প্ৰাৰ্থী হিচাপে মোক বাছি ল'ব, আৰু ৰাইজে ইতিমধ্যে পৰিৱৰ্তন বিচাৰিছে। গতিকে এগৰাকী যোগ্য প্ৰাৰ্থীক তেওঁলোকে তেওঁলোকৰ সেৱক হিচাপে বাছি ল'ব বুলি ৰাইজে মোৰ এইখিনি গভীৰ আশা আৰু বিশ্বাস আছে। কংগ্ৰেছে ব্ৰজেনজিৎ সিনহাক প্ৰাৰ্থিত্ব দিলেও এজিপিৰ দুৰ্গ বঙাইগাঁৱত প্ৰত্যাহ্বান সৃষ্টি কৰিব নোৱাৰে বুলি দাবী কৰিছে সাংসদ ফণীভূষণ চৌধুৰী। মূল কথাটো হৈছে যে তোৰ দল কোনটো দল? দলটো হৈছে কংগ্ৰেছ। কংগ্ৰেছ দলটো আজিৰ দিনটোত ৰাইজৰ কিমান আস্থা ভাষণ, ৰাইজৰ প্ৰতি ৰাইজৰ মনত তেওঁলোকৰ কিমান গ্ৰহণযোগ্যতা আছে, এইটোৰ ওপৰতে নিৰ্ভৰ কৰি আচলতে ভোটাভোটটো হ'ব। একেই দাবী কৰিছে এজিপিৰ প্ৰাৰ্থী দীপ্তিময় চৌধুৰীয়েও। আমাৰ যিহেতু মিত্ৰজোঁট, সকলোৱে যদি মোৰ লগত থাকে তেতিয়াহ'লে মই নিশ্চয় অধিক সংখ্যক ভোট পাম। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ সৈতে ব্যুৰ' ৰিপৰ্ট, News18 অসম। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।